গুড মৰ্ণিং গাইজ, আজি ৰাতিপুৱা আপোনালোকক কালাগানৰ সৈতে মোৰ ইউটিউব চেনেলত সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ চবেই ভালে কুশলে আছে আৰু ময়ো ভালে আছোঁ দিয়ক। আজি ভাবিলোঁ মিঠা কিবা এটা খাওঁ, বহুত খাব মন গৈছে, চ' খালোঁ কালাগান ইফালে পেৰা। চ' আজি ভাবিলোঁ মই কি কি কৰিলোঁ দিনটোৰ ভিতৰত আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰোঁ, আপোনালোকে হয়তো ভাল পাব আৰু এনেধৰণে মোক আগুৱাই যাবলৈ আপোনালোকে সাহস দিয়ক, যাতে মই আৰু আগুৱাই যাব পাৰোঁ আপোনালোকৰ মাজত, অতি সোনকালে ভাল মানুহ হৈ আহিব পাৰোঁ। এয়া এইখিনি হৈছে ইভিনিঙৰ ক্লিক, চাওকচোন কিমান ধুনীয়া ন, একদম আকাশ মানে নীলা কৰি পেলাইছে। সৰু থাকোঁতে শিকিছিলোঁ যে আকাশখন নীলা, চ' আজিহে চালোঁ মানে এনেকুৱা নীলা বৰণৰ হয় আকাশ, মানে প্ৰাকৃতিক সৌন্দৰ্য আৰু এইবিলাক আমি একো কৰিব নোৱাৰোঁ, নিজৰ হাতেৰে আৰ্ট কৰিব হ'লে, ৰং কৰিব হ'লে নিজে কৰিব লাগে আৰু আকাশত চব নেচাৰেল হয়, ভাল লাগিছে। ইফালে মই আজি ৰাতিপুৱা ব্ৰেকফাষ্টত কি বনালোঁ আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰোঁ। জহা চাউলৰ পোলাও বনালোঁ মাংসৰ সৈতে, ইফালে মই ৰিফাইন তেল অকণমান দিছোঁ, পিঁয়াজখিনি ৰঙচুৱা। চ' আপোনালোকৰ আগৰ ভিডিঅ'ত মই শ্বেয়াৰ কৰিছোঁ পোলাও ৰেচিপিটো। চ' আজি এনেই আৰু ভাবিলোঁ মই মৰ্ণিঙত কি খালোঁ, কেনেধৰণে বনালোঁ, চবৰে ৰন্ধন প্ৰণালী বেলেগ বেলেগ, চবৰে পোলাওত কিবা কিবি দিয়ে, চ' মই তেনেকুৱাকৈ বনালোঁ। ইফালে মই গৰম পানী দিছোঁ পোলাওত, মানে গৰম পানী দিলে কোমল হৈ যায়, একদম ছফ্ট হৈ যায় আৰু পোলাওখিনি এটা এটা হৈ যায়, মানে লাগি নধৰে, আঠা আঠা নহয়, তেনেকুৱা ভাল লাগে। ইফালে মই পোলাও হোৱাৰ পিছত অকণমান ইলাচি পাউডাৰ মিক্স কৰি দিলোঁ আৰু তেনেকুৱা দিলে মানে ভাল হয়, পিঁয়াজ যিমানে ৰঙচুৱা কৰিব পোলাওৰ কালাৰ সিমানে ধুনীয়া হ'ব, যাতে পুৰি নাযায় তেনেকৈ দিব। আৰু এয়া মোৰ পোলাও ৰেডি হৈ গ'ল আৰু এখেতে খাই আজি স্কুলত গৈছে, আৰু স্কুলৰ পৰা আহি মানে শুনিলে মোৰ শহুৰৰ মানে পেহা ঢুকাইছে, চ' জানাজা কৰিব যাব, এখেতে ৰেডি হৈ গ'ল আৰু গ'ল। মানুহৰ মৃত্যু কেতিয়া মানে হয় কোনেও গম নাপায়, জন্মটো চবেই গম পায় কিন্তু মৃত্যু যে আৰু লিখন কাৰ কপালত আছে আৰু কোনে জানে। ভাল মানুহ ঢুকাইছে, চ' আজিলৈ আহিছোঁ আৰু, বাই বাই।